हेलो फ्रेंड्स আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো এডিকাৰ কম্পিটিটিভ চেনেলটিলে আজি আমি আপোনালোকৰ সৈতে আলোচনা কৰিম ষ্টেটিক জিকে কিছুমান চহৰৰ উপনাম যিবিলাক নিকনেম থাকে চহৰৰ সেই নিকনেমসমূহ আলোচনা কৰিম আৰু এই নিকনেমসমূহ আহি থকা যি এডিআৰই এক্সাম আছে সেপ্টেম্বৰত হ'বলগীয়া সেই এডিআৰই এক্সামৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ হ'ব আটাইতকৈ কমন প্ৰশ্ন হ'ব সৰু সৰু প্ৰশ্ন কিন্তু কমন প্ৰশ্ন আহক তেতিয়াহ'লে আৰম্ভ কৰোঁ আমি জানি লওঁ ভাৰতৰ যিবিলাক চহৰ আছে সেই চহৰবিলাকৰ কিছুমান নিকনেম থাকে আৰু সেই উপনামসমূহ আৰু যদি আপোনালোকে মোৰ ভিডিঅ'সমূহ চোৱা নাই ডেছক্ৰিপশ্যনত লিংক দিয়া আছে লিংকত গৈ আপোনালোকে চাই ল'ব পাৰিব আহিছোঁ আমি চহৰৰ উপনামসমূহলৈকে প্ৰথমখন দিয়া আছে চিটি অফ লেকছ বুলি কোৱা হয় সেইখনক হৈছে উদয়পুৰ যাক আমি হ্ৰদৰ চহৰ বুলি কওঁ উদয়পুৰখন আছে ৰাজস্থানত পিংক চিটি অফ ইণ্ডিয়া জয়পুৰ বুলি কোৱা হয় পিংক চিটি অফ ইণ্ডিয়া জয়পুৰ বা ভাৰতৰ গোলপীয়া চহৰ সেইখন আছে ৰাজস্থানত চিটি অফ টেম্পলছ মন্দিৰৰ চহৰ হৈছে বাৰাণসী সেই বাৰাণসী চহৰখন আছে উত্তৰ প্ৰদেশ ৰাজ্যত নেক্সট আহিছোঁ আমি ষ্টেট অফ 5 ৰিভাৰ্ছ পাঁচখন নদীৰ এখন ৰাজ্য আছে সেই পাঁচখন নদীৰ ৰাজ্যখন হৈছে পাঞ্জাৱ সেই ৰাজ্যখনৰ নাম হৈছে পাঞ্জাৱ তাৰপিছত আহিছোঁ ছফ্টৱেৰ পাৰ্ক ভাৰতত এখন চহৰ আছে সেই চহৰখনক ছফ্টৱেৰ পাৰ্ক বুলি কোৱা হয় আৰু এই ছফ্টৱেৰ পাৰ্ক চহৰখন হৈছে বেংগলোৰ যাক আমি IT কেপিটেল অফ ইণ্ডিয়া বুলিও কওঁ নেক্সট আহিছোঁ য়োগা চিটি অফ ইণ্ডিয়া ভাৰতৰ যোগ চহৰ আপোনালোক সকলোৱে জানে যোগৰ কেন্দ্ৰ হৈছে ঋষিকেশ আৰু এই ঋষিকেশ চহৰখন আছে উত্তৰাখণ্ড ৰাজ্যত চিটি অফ থাউজেণ্ডছ টেম্পলছ হাজাৰ মন্দিৰৰ চহৰ কোনখন হাজাৰ মন্দিৰৰ চহৰ হৈছে কাঞ্চীপুৰম আৰু এইখন আছে তামিলনাডুত আৰু এই কাঞ্চীপুৰমৰ পুৰণি নাম হৈছে কাঞ্চী ষ্টিল চিটি অফ ইণ্ডিয়া জামছেদপুৰ ভাৰতৰ ষ্টিল চহৰখন হৈছে জামছেদপুৰ যিখন চহৰ ঝাৰখণ্ড ৰাজ্যত আছে স্কটলেণ্ড অফ ইণ্ডিয়া ভাৰতৰ স্কটলেণ্ড বুলি কোনখন চহৰক কোৱা হয় সেই চহৰখন হৈছে কুৰ্গ আৰু কুৰ্গ আছে কৰ্ণাটকত আৰু এই কুৰ্গৰ পুৰণি নাম হৈছে কোডাগু এই কোডাগু চহৰখন হিল ষ্টেচন আৰু এটা মনোৰম প্ৰাকৃতিক সৌন্দৰ্যৰ কাৰণে বিখ্যাত আৰু তাতোকৈ ডাঙৰ কথাটো হৈছে কফি প্লেণ্টেশ্যনৰ কাৰণে কুৰ্গ চহৰখন বা কৰ্ণাটকখন বিখ্যাত তাৰপিছত আহিছোঁ চিটি অফ ব্লাড তেজৰ চহৰ বুলি কোৱা হৈছে তেজৰ চহৰ হৈছে আমাৰ অসমৰ তেজপুৰখন আৰু আপোনালোক সকলোৱে জানে তেজপুৰখন হৈছে আমাৰ অসমৰ এখন আটাইতকৈ উল্লেখনীয় লেখত ল'বলগীয়া চহৰ আৰু এই তেজপুৰ চহৰখন বৰ্তমান সময়ত অসমৰ আটাইতকৈ পৰিষ্কাৰ চহৰ হিচাপে পৰিগণিত হৈছে লগতে তেজপুৰ চহৰখন পান থিয়েটাৰ বা আন যিবিলাক আমাৰ শিল্প সেই শিল্পবিলাকৰ সৈতেও এই তেজপুৰ চহৰখন জড়িত ভাৰতৰ পূবৰ মানচেষ্টাৰ চহৰখন হৈছে মানচেষ্টাৰ অফ দ্য ইষ্ট কোনখন চহৰক মানচেষ্টাৰ অফ দ্য ইষ্ট বুলি কোৱা হয় সেইখন হৈছে আহমেদাবাদ আৰু এইখন আছে গুজৰাট ৰাজ্যত ৰেড চিটি অফ ইণ্ডিয়া বিকানেৰ চহৰখনক ৰেড চিটি বা ৰঙা চহৰ বুলি কোৱা হয় ৰঙা ৰঙৰ চহৰ বুলি কোৱা হয় আৰু এইখন আছে ৰাজস্থানত এই বিকানেৰ চহৰখন থৰ মৰুভূমিৰে আগুৰি আছে চিটি অফ জয় হৈছে কলকাতা চহৰখন আনন্দৰ চহৰ বুলি কোৱা হৈছে আৰু এই আনন্দৰ চহৰ কলকাতাখন আছে ৱেষ্ট বেংগল বা পশ্চিম বংগত চিলভাৰ চিটি অফ ইণ্ডিয়া হৈছে কটক ৰূপৰ চহৰ বুলি কোৱা হয় আৰু এই কটক চহৰখন আছে উৰিষ্যা ষ্টেটত হাৰ্ট চিটি অফ ইণ্ডিয়া ভাৰতৰ যিখন হৃদয় চহৰ সেই হৃদয় চহৰখন ভাৰতৰ নাগপুৰ চহৰখনক হৃদয় চহৰ বা হাৰ্ট চিটি অফ ইণ্ডিয়া বুলিও কোৱা হয় আৰু এই নাগপুৰ চহৰখন আছে মহাৰাষ্ট্ৰৰ ৰাজ্যত তেতিয়াহ'লে বন্ধুসকলে আপোনালোকে ভিডিঅ'টি চাই কেনে পালে জনাবলৈ নাপাহৰিব আৰু লগতে আপোনালোকে যদি মোৰ আগৰ ভিডিঅ'সমূহ চোৱা নাই ডেছক্ৰিপশ্যনত লিংক দিয়া আছে লিংকত গৈ আপোনালোকে হিষ্ট্ৰী জিঅ'গ্ৰাফী আৰু কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত যিমানসমূহ ভিডিঅ' আছে আপোনালোকে চাই ল'ব পাৰিব